মাজুলীৰ শিশুসকলৰ বাবে পেলনীয়া প্লাষ্টিকেৰে সাজি উলিওৱা হৈছে ঘৰ। মাজুলী জিলা প্ৰশাসনে হাতত লোৱা কিশলৈ প্ৰকল্পৰ অধীনত পেলনীয়া প্লাষ্টিকেৰে সাজি উলিওৱা হৈছে অংগনবাড়ী কেন্দ্ৰ। যোৱা বছৰৰ 22 অক্টোবৰৰ পৰা আৰম্ভ হৈছিল এই প্ৰকল্পৰ কাম। নিজস্ব গৃহ নথকা আৰু জৰাজীৰ্ণ গৃহতে চলি থকা 100টা অংগনবাড়ী কেন্দ্ৰৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে জিলা প্ৰশাসনে হাতত লৈছিল এই অভিলাষী প্ৰকল্প। পেলনীয়া প্লাষ্টিকৰ বটলেৰে অতি কম দিনৰ ভিতৰতে সাজি উলিওৱা হৈছে এই অংগনবাড়ী কেন্দ্ৰসমূহ। হানিকাৰক প্লাষ্টিকৰ প্ৰদূষণ দূৰ কৰা লগতে শিশুসকলৰ বাবে উপযুক্ত পৰিচৰ্যা, খেল ধেমালিৰ পৰ্যাপ্ত সুবিধা নিশ্চিত কৰিবলৈ মাজুলী জিলা প্ৰশাসনে হাতত লৈছে এই প্ৰকল্প। আৰু এই সন্দৰ্ভত অধিক আমাক জনাব আমাৰ সাংবাদিক ৰঞ্জন বৰাই। এই মুহূৰ্তত মই মাজুলীৰ কাকৰিকটাত উপস্থিত আছো। মাজুলী জিলা প্ৰশাসনে কণ কণ শিশুৰ বাবে এক বিশেষ প্ৰয়াস কৰিছে। তেওঁলোকে পেলনীয়া প্লাষ্টিকৰ বটলেৰে নিৰ্মাণ কৰিছে এটা অংগনবাড়ী কেন্দ্ৰ। আৰু বিশেষ এই যিটো অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ কৰিছে, সেই অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণস্থলীত আমি উপস্থিত আছোঁ। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ পেলনীয়া যি প্লাষ্টিক বটল আছিলে, সেই পেলনীয়া প্লাষ্টিকৰ বটলেৰে এটা অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ কৰিছে মাজুলীৰ কাকৰিকটা অঞ্চলত। আৰু এই মুহূৰ্তত মই পেলনীয়া প্লাষ্টিক বটলৰ মাজত উপস্থিত আছোঁ। যিটো অংগনবাড়ী কেন্দ্ৰ ইয়াত নিৰ্মাণ কৰিছে, মাজুলী জিলা প্ৰশাসনে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। আৰু পেলনীয়া প্লাষ্টিক বটলেৰে যিটো অংগনবাড়ী কেন্দ্ৰ নদীদ্বীপ মাজুলীত নিৰ্মাণ কৰিছে, নদীদ্বীপ মাজুলীৰ যি প্লাষ্টিক প্ৰদূষণ আছিলে, সেই প্লাষ্টিক প্ৰদূষণ হ্ৰাস কৰিবৰ কাৰণে এক অভিনৱ কৌশল অৱলম্বন কৰিছে মাজুলী জিলা উপায়ুক্ত বিক্ৰম কৰি। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ যি বালি ভৰাই আছে পেলনীয়া প্লাষ্টিকৰ বটলত, বালি ভৰাইছে। আৰু এনেদৰেই বালি ভৰাই এটা বৃহৎ সংখ্যক ইয়াত যিসমূহ আধা লিটাৰ বটলৰ যিসমূহ পেলনীয়া বটল আছিলে, আধা লিটাৰ পানীৰ বটল আছিলে পেলনীয়া প্লাষ্টিকৰ পানীৰ বটল, যিসমূহ পানীৰ বটল ইয়াত তেওঁলোকে বালি ভৰাইছে। আৰু মই দেখুৱাইছোঁ কেনেদৰে বালি ভৰাইছে পেলনীয়া প্লাষ্টিকৰ বটলত। আৰু এই বালি ভৰাই ভৰাই তেওঁলোকে বটলসমূহ ইয়াত তেওঁলোকে গোটাইছে, তেওঁলোকে একগোট কৰিছে। আৰু তাৰপিছত তেওঁলোকে এটা অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ কৰিছে, যিটো অংগনবাড়ী কেন্দ্ৰ চাবলৈ বিভিন্ন ঠাইৰ পৰা ইয়াত লোক ইয়ালৈ আহিছে। আৰু মই এই মুহূৰ্তত দেখুৱাইছোঁ কেমেৰাপাৰ্চন বিটু আছে মাজুলীৰ কাকৰিকটা অঞ্চলৰ, এই দৃশ্য দেখুৱাইছোঁ পেলনীয়া প্লাষ্টিকৰ বটলেৰে এটা অংগনবাড়ী কেন্দ্ৰ ইয়াত গৃহ নিৰ্মাণ কৰিছে। আৰু যিটো গৃহ নিৰ্মাণৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে মাজুলী জিলা উপায়ুক্ত বিক্ৰম কৰি। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ পেলনীয়া প্লাষ্টিকৰ বটলেৰে মাজুলীৰ অংগনবাড়ী কেন্দ্ৰসমূহত কণ কণ শিশুসকলক উপযুক্ত পৰিচৰ্যা, পৰিপুষ্টিৰ লগতে খেল ধেমালি পৰ্যন্ত সুবিধা নিশ্চিত কৰিবলৈ এক অভিলাষী প্ৰকল্প গ্ৰহণ কৰিছে মাজুলী জিলা প্ৰশাসনে। আৰু নদীদ্বীপৰ জিলাখনত অংগনবাড়ী কেন্দ্ৰসমূহৰ আন্তঃগাঁথনি উন্নীত কৰি আকৰ্ষণীয় আৰু পৰিষ্কাৰ পৰিচ্ছন্নভাৱে অংগনবাড়ী কেন্দ্ৰ গঢ় দিয়াৰ লক্ষ্যৰে মাজুলী জিলা উপায়ুক্তই এই পদক্ষেপ গ্ৰহণ কৰিছে। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ হাজাৰ হাজাৰ প্লাষ্টিকৰ যি পেলনীয়া বটল আছিলে, সেই পেলনীয়া বটলসমূহ ইয়াত তেওঁলোকে একগোট কৰিছে। আৰু একগোট কৰি তেওঁলোকে এই আকৰ্ষণীয় ৰূপত এটা অংগনবাড়ী কেন্দ্ৰৰ গৃহ ইয়াত নিৰ্মাণ কৰিছে, যিটো গৃহ চাবলৈ বিভিন্ন ঠাইৰ পৰা ইয়াত লোক আহিছে। আৰু অভিনৱ পদক্ষেপ বুলি মই উল্লেখ কৰিছোঁ যে মাজুলীৰ অংগনবাড়ী কেন্দ্ৰসমূহ, যিসমূহ জৰাজীৰ্ণ অংগনবাড়ী কেন্দ্ৰ আছিলে, জৰাজীৰ্ণ অংগনবাড়ী কেন্দ্ৰসমূহ